নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি এখন টাটা ষ্টৰ্ম গাড়ীৰ সম্পূৰ্ণ ইণ্টেৰিয়ৰটো ক্লিনিং কৰি দেখাম। বিশেষকৈ চিলিংটো ক্লিনিং কৰি দেখাই আছোঁ আৰু চিলিংটো সম্পূৰ্ণ লেতেৰা হৈ গৈছে। তাক কেনেকৈ চাফা কৰিব লাগে সেইটো ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাই আছোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব, তেতিয়া সকলোবোৰ গম পাব। চিলিংটো ক্লিন কৰিবলৈ এখন মাইক্ৰ'ফাইবাৰ টাৱাল, এটা স্প্ৰে জৰুৰী। এই দুটা বস্তু দি কেনেকৈ ক্লিনিং কৰিব লাগে দেখাই আছোঁ আৰু বেলেগ ধৰণৰ টুলছো ব্যৱহাৰ কৰা হয়। আমি স্প্ৰেৰ জৰিয়তে চিলিংখনৰ এক চাইডৰ পৰা আমি স্প্ৰে কৰি পেলাই মাইক্ৰ'ফাইবাৰ টাৱালৰ সৈতে আমি তাক ঘঁহি সম্পূৰ্ণভাৱে চাফা কৰিবলৈ চেষ্টা কৰিম। আৰু এয়া দেখা পাইছে, আমি সন্মুখৰ ভাগ চাফা বৰ্তমান কৰিয়ে দিছোঁ আৰু চাই লওক সম্পূৰ্ণ চাফাই হৈ গৈছে। আৰু এনেকৈ মাইক্ৰ'ফাইবাৰ টাৱালৰ সৈতে ঘঁহি সম্পূৰ্ণভাৱে চাফা কৰা হ'ব। বেলেগ ধৰণৰ টুলছ ব্যৱহাৰ কৰিও চিলিংটো চাফা কৰিব পৰা যায়। আমি বিশেষকৈ মাইক্ৰ'ফাইবাৰ টাৱালৰ সৈতে চাফা কৰোঁ। আমি বৰ্তমান সম্পূৰ্ণ সন্মুখৰ ভাগ চাফা কৰিছোঁ আৰু আপোনালোকে চাব পাৰে তাৰ পিছৰ অংশ এতিয়াও বৰ্তমান বহুত লেতেৰা হৈ আছে আৰু পিছৰ অংশ আমি চাফা কৰি দেখাম। পিছৰ অংশটো চাই ল'ব আপোনালোকে, বহুতেই লেতেৰা হৈ আছে। আৰু আমি পিছৰ অংশও স্প্ৰে কৰি দেখাই আছোঁ। স্প্ৰে কৰি পেলাই চাফা কৰিম, আপোনালোকে চাই থাকক। আমি বহুতবাৰ ট্ৰাই কৰি এটা ভাল ফলাফল পাবৰ বাবে আমি চেষ্টা কৰোঁ আৰু সেইদৰে আমি ভাল ফলাফল পাওঁ। আৰু আপোনালোকে যদি নিজেও কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে নিজে ভালকৈ নাজানিলে নকৰিব, কাৰণ চাফা হোৱাৰ সলনি আপোনালোকৰ লেতেৰা হোৱাৰ চান্স থাকে। সেইটো কাৰণে আপোনালোকে নিজে নকৰাটোৱেই ভাল বুলি ভাবোঁ। কিমান লেতেৰা আছিলে আপোনালোকে চাই ল'ব, ঘঁহোতে দেখা পাইছেই বহুতেই লেতেৰা আছিলে আৰু এইবোৰ লাহে লাহে চাফা হৈ গৈ আছে আৰু আপোনালোকক কৰি দেখাই গৈ আছোঁ। আমি আহি আমি লাষ্টৰখিনি দেখাইছোঁ। লাষ্ট অলপ বাচি গৈছে, আমি সেইখিনিও চাফা কৰি আপোনালোকক দেখাই আছোঁ আৰু চাই লওক লাষ্টৰ এইখিনি আছে, বাচি আছে। সম্পূৰ্ণ চাফা হৈয়ে গৈছে, কোনো ধৰণৰ লেতেৰা নাই। আপোনালোকে চাব পাৰে 90% চাফা হৈ গৈছে, সম্পূৰ্ণ ক্লিন, কোনো ধৰণৰ লেতেৰা বোলা বস্তুটো নাই, সম্পূৰ্ণ চাফা, পূৰা বগা হৈ গৈছে, দেখা পাইছে। ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু কিবা থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।